গণেশগুৰি নে কুন্দাগিৰি? অপরাধ নগরীত শীর্ষত গণেশগুৰি, কুখ্যাত দুর্বৃত্তর ঘাটি গণেশগুৰি, স্মার্ট গুৱাহাটীৰ ইয়া ব্যস্ত গণেশগুৰি, কি দিন কি নিশা, ব্যস্ততার অন্ত নাই গণেশগুৰি, আরক্ষী অর্ধসামরিক বাহিনীয়ে গিজগিজাই থাকা গণেশগুৰিত ঘটিছে কি? বিগত পাঁচ মাহত পাঁচটা চাঞ্চল্যকর ঘটনা, আর সেই ঘটনার পোস্টমর্টেম এই বিশেষ প্রতিবেদনত, যত স্পষ্ট হব গণেশগুৰিত কিদরে নিশায় হোক বা দিনতে হোক কিদরে একাংশ গুন্ডারূপী দুর্বৃত্তর এক প্রকার চলিছে তাণ্ডব। ইয়া দিসপুর আরক্ষী থানা, ইয়া অসম সরকারের হৃৎপিণ্ড জনতা ভবন, গণেশগুৰিৰ সমীপতে ইয়া আছে অসম বিধানসভা। ব্যৱসায়ৰ এইখন ঘাটি গণেশগুৰিক আপোনাক নতুনকৈ চিনাকি কৰাই দিয়াৰ প্ৰয়োজন নাই। পিছে ক'ত গণেশগুৰিত সাধাৰণ জনতাৰ আছে নিৰাপত্তা? কি দিন কি নিশা গণেশগুৰিৰ সমীপতে আছে দিসপুৰ থানা। আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে এক প্ৰকাৰ গিজগিজাই থকা গণেশগুৰিত হৈছে কি? দৈনিকে সংঘটিত হৈছে নানা অপৰাধজনিত ঘটনা। নিৰ্বিকাৰ গুৱাহাটী আৰক্ষী, পাঁচ মাহত পাঁচটা লোমহৰ্ষক ঘটনা গণেশগুৰি। আৰক্ষীৰ চকুৰ সন্মুখতে ঘটি গৈছিল গাৰ নোম শিয়ৰি উঠা ঘটনাকেইটা। কৰ্তব্যৰত আৰক্ষী জোৱানক দুৰ্বৃত্তৰ নিৰ্মম প্ৰহাৰ, বাসৰ পৰিচালকে যাত্ৰীক কৰিছিল গুৰুলা গুৰুলকৈ প্ৰহাৰ, হেঙেৰাবাৰীৰ এজন যুৱকৰ গণপ্ৰহাৰত মৃত্যু, ৰেপিডো চালকক নিচাসক্তৰ নৃশংস আক্ৰমণ, প্ৰেমিকাক কেন্দ্ৰ কৰি দুটা দলৰ মাজত আক্ৰমণ, চুৰিকাঘাত, চেইন চুৰি, ধন লোট, ব্যৱসায়িক প্ৰতিষ্ঠানত লোটপাট, কৈ থাকিলে ক্ৰমে দীঘলীয়া হৈ থাকিব গণেশগুৰিৰ এইখন অপৰাধ নামা। কি হৈছে, কি ঘটিছে গণেশগুৰিত? সমীপতে আছে এইখন দিসপুৰ আৰক্ষী থানা। হাই ছিকিউৰিটি জ'ন দিসপুৰৰ সমীপৰ অপৰাধ ৰোধ কৰাত কিয় বিফল আৰক্ষী? আৰক্ষীক অপেন চেলেঞ্জ দি দুৰ্বৃত্তই অব্যাহত ৰাখিছে অপৰাধীৰ নিজৰ ৰাজত্ব। আৰক্ষীৰ নিৰ্লিপ্ততাৰ সুযোগ লৈছে দুৰ্বৃত্তই। ৰাজপথতে আনকি ঘূৰিছে আৰক্ষীৰ পাপা গাড়ী। গণেশগুৰিৰ ফুটপাথতে জিলিকিছে অবৈধ দেহ ব্যৱসায়ী। ফুলদানি সদৃশ ওলমি ৰৈছে সকলোতে CCTV কেমেৰা। পূৰ্বৰ ঘটনাৰ পোষ্টমৰ্টেম আৰু আৰক্ষীৰ ৰহস্যজনক স্থিতিৰ মাজতে নিৰাপত্তাক লৈ এতিয়া সাধাৰণ জনতাৰ মনলৈ অহা কথাবোৰৰ উত্তৰ দিব কোনে? গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।